এঘাৰখন আসন জিকাৰ পিছত আপোনালোকে যোৰহাটৰ কথাটো পাতি আছে তো এই কথাটো আপোনালোকে বিশ্লেষণ কৰক আমি এঘাৰখন আসন পাইছোঁ নৰ্থ ঠাইত সেইটো কথা নাই কিন্তু আপোনালোকে এটা সমষ্টিৰ কথা কৈ আছে তো এইটো এইটো আচলতে মই ভাবোঁ যে এইটো আচলতে কোনো বিষয় নহয় এইটো কোনো বিষয়েই নহয় কাৰণ নিৰ্বাচনটোত ৰাইজে সিদ্ধান্ত দিব যদি

প্ৰথম হ'ল আমি শৰাই নাই আমি নখনত এঘাৰখন পাইছোঁ আজি অসমত স্বাধীনতাৰ পিছত এঘাৰখন আসন কংগ্ৰেছে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যোৱা আঢ়ৈটা বছৰ যি কাম হৈছে আৰু চৌৰান্নব্বৈটা সমষ্টিত আমি এক ভাল ফলাফল আৰু অসমীয়াৰ হাতত সুৰক্ষা থকা আমি অসমখন ক্লিয়াৰ তাত কোনো ডাউট নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি ধৰণে কষ্ট কৰিছে যি ধৰণে মানুহৰ মাজত আছে অসমত স্বাধীনতাৰ পিছত কোনো মুখ্যমন্ত্ৰীয়ে এনেকুৱাকৈ মানুহৰ মাজত সোমাই কাম কৰা নাই আমি বহুত সুখী ছাব্বিছৰ লোকসভা নিৰ্বাচনত বা বিধানসভা নিৰ্বাচনত যদি আমি আমি বিধায়কবিলাকে নিজে সমষ্টিত বেয়া নকৰোঁ আমি ভাল ফলাফল পাম নামো লৈছে এই বিষয়ে যি কথা ক'ব যি ধৰণৰ বক্তব্য ৰাখিব যি ধৰণৰ আমাৰ ক'বলগীয়া থাকে আমি দলীয় মঞ্চতে ক'ম কাৰণ ভাৰতীয় জনতা পাৰ্টীক আমি অন্তৰে ভাল পাওঁ এই বিষয়ে মই যি ক'বলৈ আছে মই ভাৰতীয় জনতা পাৰ্টিত আমাৰ বিৰোধী বিধায়িনী দলৰ সভা থাকে দলৰ সভা থাকে আমি তাতে প্ৰকাশ কৰিম আমি মিডিয়াত এই কথা নকওঁ চাওক যিকোনো ক্ষেত্ৰত হৰা জিকা থাকে আপোনালোকে এঘাৰখন আসন জিকাৰ পিছত আপোনালোকে যোৰহাটৰ কথাটো পাতি আছে এই কথাটো আপোনালোকে বিশ্লেষণ কৰক আমি এঘাৰখন আসন পাইছোঁ নৰ্থ ঠাইত সেইটো কথা নাই কিন্তু আপোনালোকে এটা সমষ্টিৰ কথা কৈ আছে তো এইটো এইটো আচলতে মই ভাবোঁ যে এইটো আচলতে কোনো বিষয় নহয় এইটো কোনো বিষয়ে নহয় কাৰণ নিৰ্বাচনটোত ৰাইজে সিদ্ধান্ত দিব ৰাইজ মই মই কিয় কৈছোঁ আপোনালোকে ডিব্ৰুগড় নকয় আপোনালোকে

সকলো ঠাইত কোনো জেগা কোনো এটা সন্মানীয় লোকসভা সমষ্টিত আমি ডিফাৰেঞ্চিয়েট কৰা নাই সেইটো আপোনালোকৰ দ্বাৰা প্ৰচাৰিত সৰ্বশক্তি কৰা আপোনালোকৰ দ্বাৰা প্ৰচাৰিত আমাৰ নে আমাৰ কাৰণে চব সমান আমাৰ কাৰণে মঙ্গলদৈ সমান আমাৰ কাৰণে গুৱাহাটীও সমান বহুত সময়তো গুৱাহাটীৰ মানুহে কৈছিল যে আমি গুৱাহাটী হাৰিম অসমীয়াৰ হাতত সুৰক্ষা থকা আসন মই একেবাৰে ক্লিয়াৰলি কওঁ ডিব্ৰুগড় হাতী অসমীয়া শোণিতপুৰ হাতী অসমীয়া গুৱাহাটী হাতী অসমীয়া বৰপেটা ইমান দিন বৰপেটা কাৰ দখলত আছিল আপোনালোকে জানে বৰপেটা আজি ওদালগুৰি দৰং ওদালগুৰি আপুনি ভালকৈ ভাবকচোন ৰমেন ডেকা ডাঙৰীয়াই দুবাৰ দিলীপ শইকীয়াই দুবাৰ নাৰায়ণ বৰকটকী এবাৰ পঁচিছটা বছৰ ধাৰাবাহিক জিকি থকা হৈছে আৰু এইটো নহয় যে সেই সময়ত কংগ্ৰেছ চৰকাৰ বা বিজেপি চৰকাৰ আছিল ৰমেন ডেকা ডাঙৰীয়া বিজেপি চৰকাৰত কংগ্ৰেছৰ চৰকাৰ দিনতে হৈছে বাৰখন আসনত অসমীয়াৰ হাতত আছে কোনোবা এখন হৰাটো আপোনালোকৰ কাৰণে এইটো হ'ব পাৰে আমাৰ কাৰণে এইটো এটা ডাঙৰ কথা নহয় অঁ আমি যোৰহাটত যি ৰায়দান দিছে মতদান দিছে আমি নটসৰে মানি লৈছো য'ৰ যদি আমাৰ কৰবাত ভুল হৈছে নিশ্চয় বিশ্লেষণ হ'ব না মই নাজানো মোৰ মতে একদম ভবা ধৰণে ভোট পাইছো তেখেতসকলৰ কি নিজা কিবা মন্তব্য আছে মই নাজানো এতিয়া মোৰ মোৰ সমষ্টি মই মানে মই কৈছো যোৱাবাৰ মোৰ সমষ্টিত কংগ্ৰেছে বাইষষ্ঠি হাজাৰ ভোট পাইছে এইবাৰতো চল্লিছত ৰাখি দিছো কংগ্ৰেছক আমি কাৰণ বিছ হাজাৰ ভোট আমি কমাই দিছোঁ প্ৰত্যেক সমষ্টিতে এবাৰ ভোট ভাল সংখ্যা ভাল এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে টুইটাৰ বা ফেচবুকত ধুনীয়াকৈ লিখিছে সমষ্টি ৱাইজ চব ঠাইতে আমাৰ আপগ্ৰেড হৈছে ক'তো ডাউন হোৱা নাই এতিয়া তেখেতসকলে জ্যেষ্ঠ তেওঁলোকে কি ভাবিছে মই নাজানো চবে ধৰক কেণ্ডিডেটজনেতো অলপ ভবাতকৈ বেছি বিচাৰিবই দিয়কচোন এতিয়া আমাৰ মঙলদৈ ওদালগুৰি দৰং ওদালগুৰি যোৱা বাৰ এক লাখ ছয়ত্ৰিছ হাজাৰ ভোটত দিল্লী ফুকীয়া জিকিছে এইবাৰ কিমানত জিকিছে তিনি লাখ বাইছ হাজাৰ ভোট ছাৰ এটা কথা আপোনাক কৈছোঁ সদায়তো আপোনালোকৰ চেনেলত নিউজটো একে নাযায় কেতিয়াবা খুব ভাল চেনেল কেতিয়াবা ভিউ আৰ বেছি হয় কেতিয়াবা ভিউৰ নিকেটিব গণতন্ত্ৰৰ ওপৰততো আমি হ'ব নোৱাৰোঁ গণতন্ত্ৰত বা ৰাইজৰ ওপৰত হ'ব নোৱাৰোঁ ৰাইজে ভাল কাম কৰিছে এঘাৰখন আসন দিছে আপুনি মোক আপোনালৈ মোক এটা কথা কওক অসমত এঘাৰখন আসন পোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বতবাদী কোনখন হৈছিল কংগ্ৰেছে তিনিটা কাম আছিল কিমান পাইছিল কংগ্ৰেছে আপোনাক কৈছো আজি ধুবুৰী কাৰ দ্বাৰা নগাঁও কাৰ দ্বাৰা যোৰহাটৰ কথাটোৱে আপোনালোকে চব সময়ত কৈ থাকিলে আমি কৈছো ন যোৰহাটত যদি আমাৰ ক'ৰবাত ভুল হৈছে আমি মানি লৈছোঁ আৰু ইয়াৰ পিছত চাওক জুনে এঘাৰখন পাম তেওঁলোকে শুধৰা বেছি দৰকাৰ নে যোনে তিনিখন পাইছে তেওঁলোকে শুধৰা পাইছে আৰু বিৰোধী দেখিছে কেনেকুৱা দাম্বিক মন্তব্য এনেকুৱা যেন লাগিছে কেন্দ্ৰত ৰাহুল গান্ধীয়ে যুদ্ধত জিকি আহিলে চৌব্বিছ আকবৰ ৰ'দৰ পৰা তেওঁ ওলাই আহোঁতে আমি ভাবিছোঁ তেওঁলোকে চৰকাৰ গঠন কৰিব দম আছিল যদি চৰকাৰ গঠন কৰি দিব লাগিছিল আজি কংগ্ৰেছ ডাবল ডিজিটত ৰৈ গ'ল তিনি যি তিনি অসমত কিন্তু আমি নৰ পৰা ছিংগল ডিজিটৰ পৰা ডাবল ডিজিট হ'লোঁ যিটো বাস্তৱ ডাঙৰীয়া ইয়াত নাইছো মই এজন দলৰ সাধাৰণ কাৰ্যকৰ্তা এজন বিধায়ক ষাঠিজন বিধায়কৰ ভিতৰত মই এজন এই ব্যৱস্থাটোৰ কাৰণে দলৰ ব্যৱস্থা আছে ইয়াত দলত সভাপতি আৰু মা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই একেবাৰে ইয়াৰ ওপৰত মন্তব্য ৰাখিব আমি মন্তব্য ৰাখি নাৰাখোঁ কিয় মই যদি কিবা এটা কথা কওঁ দলটোত বিশৃংখল হ'ব কি দৰকাৰ ভাল ফলাফল হৈছে এনজয় কৰিব লাগে ৰাইজক সেৱা কৰিব লাগে এতিয়া মোৰ সমষ্টিত মই আৰু ক'ত ক'ত মোৰ কাম কমিছে ক'ত ক'ত কাম কৰিব লাগে ডেভলপ কৰিব লাগে কোনোবাই ভাবিব পাৰে কিন্তু মই দৃঢ়তাৰে কৈছোঁ এই এইজন মুখ্যমন্ত্ৰীৰ নেতৃত্বত ভাৰত স্বাধীন হোৱাৰ পিছত অসমত নক নহবলগীয়া কাম বহুত হৈছে ইয়াৰ উত্তৰ ৰাইজে ইতিমধ্যে আমাক দিছে কি হব আমি নাজানো আমি এটা জানো এ আৰ ডি এফ আৰু কংগ্ৰেছ এটাই আজি মোক আপুনি কথা কওঁ ধুবুৰীত সেই ভোটটোতো আমি এনেও নাপাওঁ পাম জানো এইটো কোনে পালে কংগ্ৰেছে পালে ৰাইজে বুজি পাব যে কাৰ দা ভোটৰ দ্বাৰা তেওঁলোকে দহ লাখ লীড পাইছে আমিতো ৰকিবুল হুছেইন ডাঙৰীয়াক ধন্যবাদ দিব লাগে আপোনালোকে ৰকিবুল হুছেইনৰ কথা নকয় আপোনালোকে প্ৰদ্যুৎ বৰদলৈ কথা নকয় প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া দ্বিতীয়বাৰৰ কাৰণে পাইছে কাৰ ভোটেৰে পাইছে এইবিলাক কথা চাওক এটা কথা মনত ৰাখিব সন্মানীয় সাংবাদিক বন্ধুসকল ৰাইজে ৰজা যি সিদ্ধান্ত ৰাইজে দিব তাত কাৰণে ডিমত কাৰণ সেইখিনি বোধ আমিও নাপাওঁ আৰু অসমত আজিৰ তাৰিখত নাইণ্টি ছিক্সৰ পৰা এশটা সমষ্টি আজি অসমীয়াৰ হাতত সুৰক্ষা হৈ থাকিল ইয়াৰ সিদ্ধান্ত ৰাইজে ল'ব এতিয়া মই এটা কথা দৃঢ়তাৰে কৈছোঁ যে অসমীয়া মানুহৰ স্থান এই সমষ্টি নিৰ্ধাৰণৰে নিৰ্ধাৰণে সুৰক্ষা কৰিলে অসমীয়া মানুহৰ যি যি ধৰক অসমীয়া মানে অসমীয়া বুলি ক'লে মই ইয়াত খিলঞ্জীয়া মুছলমানকো কৈছোঁ দেই ইয়াত মই মিচিং অসকলো জনগোষ্ঠীক কৈছোঁ ইয়াত ভৱিষ্যতে মই কেইবছৰ বিধায়ক থাকিম কিন্তু ভৱিষ্যত প্ৰজন্মই অসমীয়াৰ হাতত সুৰক্ষা হৈ থাকিম নহ'লেতো আমি মিয়াৰ দ্বাৰা আমদি আমি প্ৰচাৰিত হ'ব লাগিলে আৰু যদি চাওক আজি এটা কথা আপোনালোকক কৈছোঁ যোৱা নিৰ্বাচনত কংগ্ৰেছে কাৰ লগত এলায়েঞ্চ কৰিছিল এউ ডি এফৰ লগত মানুহে শুনিলে বেয়া পাব হিন্দু মুছলমান পলিটিক্স কৰা কৰিব আজি তেওঁলোকে যিমানে ডাঙৰ কথা নকওঁ ভোট কিন্তু তেওঁলোকেই পাইছে নহয় আজি চাওক আজি তেওঁলোকে যদি কংগ্ৰেছৰ দম আছে কংগ্ৰেছৰ যদি সাহস আছে কৈ দিয়ক মিয়া ভোট নালাগে বুলি কোনোবাই ক'ব পাৰিব ভূপেন বৰাও ক'ব নোৱাৰে ৰাহুল গান্ধীও ক'ব নোৱাৰে আৰু বাকীবিলাকেতো ক'ব নোৱাৰে ক'ব পাৰিব কিন্তু আমাৰ দম আছে মিয়াৰ ভোট আমাক নেলাগে এইটো দম মুখ্যমন্ত্ৰীয়ে আগতে কৈছে আৰু কোনোবাই যদি আমাক ভোট দিয়ে আমি খেদি পঠিয়াম কিন্তু দম আছে যদি ভূপেন বৰা ডাঙৰে যে ইমান যে অসমীয়া বুলি তেওঁ দাম্ভিক কটা মাৰে কৈ দিয়ক যে মিয়াৰ ভোট নালাগে তেওঁতো একেবাৰে কৈ আছিল যদি মই ধুবুৰী নিজিকে মই ৰিজাইন দিম কাৰণ জানে ধুবুৰী ধুবুৰীৰ ভোট মিয়াৰ দ্বাৰা যিটো বাস্তৱ ডাঙৰীয়া ইয়াত মই একো লুকাই কথা কোৱা নাই বা মই কাকো বিচ্ছেদ কৰি কোৱা নাই চাওক আমি অসমীয়া মানুহ অসমীয়াৰ তেজ থকালৈ অসমৰ হৈ যুঁজিম তাত কোনোবাই বেয়া পাবলৈ কথা একো নাই আমি বাংলাদেশৰ মিয়াৰ দ্বাৰাই ইয়াত প্ৰতাৰণা হ'ব নিদিওঁ এইটো আজিও থাকিব ভৱিষ্যতো থাকিব যে এই বিৰোধী শক্তি একলগ হৈছত শুভেচ্ছা থাকিল ভূপেন বৰা ডাঙৰীয়ালৈ কাৰণ তিনিটাই সেই যি বিৰোধী শক্তি কৰে এই তিনিটাতে সেই যে নাইণ্টি ছিক্স বাদ দি বাকীবিলাক তেওঁলোকৰ শুভেচ্ছা থাকিল এই ছাব্বিছখন পঁচিছখন য'ত পাব আজি কৈ দিলোঁ চেঙা পাব আৰু এনেকুৱা এনেকুৱা জেগা আছে ধুবুৰীৰ কোনোবা এটা অংশ পাব তেওঁ জানে তেওঁ ভালকৈ জানে এইটো কথা যে ভূপেন বৰা ডাঙৰীয়াই যে তেওঁ যদিও মুখৰ পৰা কৈছে অন্তৰ তেওঁৰ মিয়াৰ দ্বাৰাই আছে তেওঁৰ চাৰিওকাষে মিয়াৰ ভোতেৰে তেওঁ জিকিব লাগিব অসমীয়াৰ ভূটেৰে জিকিব নোৱাৰে যদিহে আমি অসমীয়া মানুহ প্ৰতাৰণা নকৰোঁ যদিয়ে বুলি কৈছোঁ আমাকো চাব ৰাইজে আমি কি ধৰণে আগবাঢ়িছোঁ